নমস্কাৰ জনাইছো আপোনালোক সকলোকে আইজেট টেকনিক্যাল লৈ আজি আপোনালোকৰ কাৰণে খুবেই গুৰুত্বপূৰ্ণ তথা ইম্পৰ্টেণ্ট এটা ভিডিঅ' লৈ আহিছোঁ। সো ভিউয়ার্সকল ভিডিওটো আপোনালোকে কতো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকক। ভিউয়ার্সকল আজিৰ এই ভিডিঅ'টো আপোনালোকৰ কাৰণে খুবেই গুৰুত্বপূৰ্ণ তথা ইম্পৰ্টেণ্ট হ'ব। ভিউয়ার্সকল আইচিআইচিআই বেংকে আপোনালোকৰ কাৰণে লৈ আহিছে এটা ভাল খবৰ। এতিয়া ভিউয়ার্সকল আপোনালোকে ঘৰতে বহি আপোনালোকে আইচিআইচিআই বেংকত এটা একাউণ্ট আপোনালোকে ক্রিয়েট কৰিব পাৰে। ভিউয়ার্সকল আজিৰ এই ভিডিঅ'টোত মই আপোনালোকক দেখাম আপোনালোকে কেনেকৈ আইচিআইচিআই বেংকত আপোনালোকে এটা জিৰ' বেলেন্স একাউণ্ট আপোনালোকে অপেন কৰিব পাৰে। ভিউয়ার্সকল আপোনালোকে যদি এটা আইচিআইচিআই বেংকত একাউণ্ট খুলি লয় আপোনালোকৰ যথেষ্টখিনি বহুতো আপোনালোকৰ সুবিধা হ'ব। ভিউয়ার্সকল আপোনালোকে নিশ্চয় জানে আইচিআইচিআই বেংকে গ্রাহকৰ কাৰণে বিভিন্ন সময়ত বিভিন্ন ধৰণৰ উন্নত মানৰ সুবিধা তেওঁলোকে লৈ আহে, যিটো সুবিধা ভিউয়ার্সকল আপোনালোকে বেলেগ বেংকত নাপায়। ধৰি লওক ভিউয়ার্সকল আপোনালোকে আপোনালোকৰ এড্ৰেছ আপোনালোকে অনলাইনৰ যোগে আপোনালোকে কাৰেকশ্যন কৰিব পাৰে, অনলাইনত আপোনালোকে আপোনালোকৰ ভিউয়ার্সকল ব্ৰাঞ্চ আপোনালোকে চেঞ্জ কৰিব পাৰে। ইয়াৰ উপৰিও ভিউয়ার্সকল আইচিআইচিআই বেংকৰ মোবাইল এপ্লিকেশ্যনত আপোনালোকে যেনেকুৱা ধৰণৰ সুবিধা ফিচাৰ্ছ আপোনালোকে লাভ কৰিব আপোনালোকে পাব, বেলেগ বেংকৰ মোবাইল এপ্লিকেশ্যনত আপোনালোকে তেনেকুৱা ধৰণৰ উন্নত মানৰ সুবিধা আপোনালোকে দেখিবলৈ নাপায়। তো ভিউয়ার্সকল আজিৰ এই ভিডিঅ'টোত মই আপোনালোকক আইচিআইচিআই বেংকত জিৰ' বেলেন্স একাউণ্ট অপেনিং কৰাৰ কমপ্লিট প্ৰচেছ আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। সো ভিউয়ার্সকল ভিডিঅ'টো আপোনালোকে কতো স্কিপ নকৰাকৈ একদম শেষলৈকে আপোনালোকে ভিডিঅ'টো চাই থাকক। আইচিআইচিআই বেংকত ভিউয়ার্সকল একাউণ্ট অপেনিঙৰ কাৰণে ফাৰ্ষ্ট অফ অল আপোনালোকে এইটো পেজলৈ আপোনালোক আহিব লাগিব। ডেছক্ৰিপশ্যনত আপোনালোকে লিংক পাই যাব, লিংকৰ পৰা আপোনালোকে ডাইৰেক্ট ভিউয়ার্সকল এই ৱেবছাইটটোলৈ এই পেজটোলৈ আপোনালোক আহিব পাৰে। তো ভিউয়ার্সকল পেজটোত হোৱাৰ পিছত আপোনালোকে এনেকুৱা ধৰণৰ ইণ্টাৰফেচ আপোনালোকে ধুনীয়া এখন ইণ্টাৰফেচ আপোনালোকে দেখিবলৈ পাব। তাৰপিছত ভিউয়ার্সকল আপোনালোকে অলপ তললৈ স্ক্ৰল কৰিব, তললৈ স্ক্ৰল কৰাৰ পিছত ভিউয়ার্সকল ইয়াত আপোনালোকে দেখিবলৈ পাইছে ইটছ এ জিৰ' বেলেঞ্চ একাউণ্ট। চ' ভিউয়ার্সকল আপোনালোকে জিৰ' বেলেঞ্চ একাউণ্টত আপোনালোকৰ বেলেঞ্চ মেইনটেইন কৰা আপোনালোকৰ কোনো প্ৰয়োজন নাই। চ' ভিউয়ার্সকল আমি এতিয়া মাইণ্ড ছেভিংছ একাউণ্ট আমি ক্ৰিয়েট কৰিম। চ' আপোনালোকে এপ্লাই নাওত আপোনালোকে ক্লিক কৰি দিব, তাৰপিছত আপোনালোকে এপ্লাই নাওত ক্লিক কৰিব। ইয়াত আপোনালোকৰ মোবাইল নম্বৰ বহুৱাব, ইমেইল আইডি বহুৱাব, তাৰপিছত ভিউয়ার্সকল আপোনালোকে ইয়াত পেন নম্বৰ বহুৱাই কণ্টিনিউত ক্লিক কৰি দিব। তাৰপিছত আপোনালোকৰ ইমেইল আৰু মোবাইল নম্বৰত এটা অটিপি যাব, অটিপি বহুৱাই আপোনালোকে কণ্টিনিউত ক্লিক কৰি দিব। তাৰপিছত ভিউয়ার্সকল ইয়াত আপোনালোকৰ আধাৰ নম্বৰ বহুৱাই দিব, তাৰপিছত আপোনালোকে প্ৰচেছত ক্লিক কৰিব। প্ৰচেছত ক্লিক কৰাৰ পিছত আধাৰৰ লগত আপোনালোকৰ যিটো ৰেজিষ্টাৰ মোবাইল নম্বৰ হয় এইটোত অটিপি যাব, অটিপিটো বহুৱাই আপোনালোকে কণ্টিনিউত ক্লিক কৰি দিব। তাৰপিছত ভিউয়ার্সকল ইয়াত আপোনালোকে দেখিবলৈ পাইছে মেৰিটেল ষ্টেটাছ ছিংগল অৰ মেৰিড আপোনালোকে ইয়াত বহুৱাই ল'ব। তাৰপিছত অকুপেশ্যন বহুৱাব ইয়াত আপোনালোকৰ যোনটো অকুপেশ্যন হয়। তাৰপিছত ভিউয়ার্সকল ইয়াত আপোনালোকে দেখিবলৈ পাইছে চ'ৰ্চ অফ ইনকাম, বিজনেছৰ পৰা আপোনালোকৰ যোনটো ইনকাম হয় ইয়াত বহুৱাব। তাৰপিছত এডুকেশ্যন, পষ্ট গ্ৰেজুৱেট, গ্ৰেজুৱেশ্যন, আণ্ডাৰ গ্ৰেজুৱেশ্যন যোনটো হয় ইয়াত আপোনালোকে বহুৱাই ল'ব। তাৰপিছত ইনকাম ৰেঞ্জ, আপোনালোকৰ ইয়াৰলি ইনকাম যোনটো হয় আপোনালোকৰ ইয়াৰলি ইনকাম আপোনালোকে ছিলেক্ট কৰি ল'ব। তাৰপিছত ভিউয়ার্সকল আপোনালোকে যদি নমিনি এড কৰিব নিবিচাৰে ইয়াত আপোনালোকে টিক লগাই দিব, আৰু যদি আপোনালোকে নমিনি এড কৰিব বিচাৰে ইয়াত ফাদাৰ নেম বহুৱাব। আপোনালোকে ফাদাৰ, মাদাৰ আপোনালোকে যিকোনো এজনক আপোনালোকে নমিনি বনাব পাৰিব। ইয়াত আপোনালোকে ফাদাৰক যদি কৰিব বিচাৰিছে ইয়াত আপোনালোকে ফাদাৰ নেম আপোনালোকে ছিলেক্ট কৰিব। তাৰপিছত ফাদাৰৰ ডেট অফ বাৰ্থটো দিব, তাৰপিছত আপোনালোকে মাদাৰ নেমটো বহুৱাই আপোনালোকে কণ্টিনিউত ক্লিক কৰি দিব। কণ্টিনিউত ক্লিক কৰাৰ পিছত ভিউয়ার্সকল ইয়াত আপোনালোকে প্লেচ চিটি অফ বাৰ্থ আপোনালোকৰ জন্মৰ স্থানটো আপোনালোকে ইয়াত বহুৱাব লাগিব। তাৰপিছত ইয়াত আপোনালোকে ইজ কমিউনিকেশ্যন এড্ৰেছ ছেইম এজ পাৰ্মানেণ্ট এড্ৰেছ, যদি ভিউয়ার্সকল আপোনালোকৰ কমিউনিকেশ্যন এড্ৰেছ আৰু পাৰ্মানেণ্ট এড্ৰেছ ছেইম হয় আপোনালোকে ইয়েছত ক্লিক কৰি দিব, আৰু যদি ছেইম নহয় তেনেহ'লে আপোনালোকে নট ক্লিক কৰি আপোনালোকে গোটেইখিনি এড্ৰেছ আপোনালোকে বহুৱাই ল'ব। কাৰণ ভিউয়ার্সকল এইটো এড্ৰেছত আপোনালোকৰ সকলোখিনি ডকুমেণ্ট আহিব, ডেবিট কাৰ্ড আহিব, আপোনালোকৰ চেকবুক আহিব, আপোনালোকৰ চব আপোনালোকে ধুনীয়াকৈ এড্ৰেছখিনি আপোনালোকে বহুৱাই ল'ব। তাৰপিছত কণ্টিনিউত ক্লিক কৰাৰ পিছত ইয়াত আপোনালোকৰ গোটেইখিনি ডিটেইলছ আহি যাব। যদি কিবা ভুল হয় আপোনালোকে পেঞ্চিলত ক্লিক কৰি আপোনালোকে আকৌ কাৰেকশ্যন কৰিব পাৰে। যদি ভিউয়ার্সকল আপোনালোকৰ গোটেইখিনি ঠিক আছে তেনেহ'লে আপোনালোকে আকৌ কণ্টিনিউত ক্লিক কৰি দিব। কণ্টিনিউত ক্লিক কৰাৰ পিছত আকৌ আপোনালোকে কণ্টিনিউত ক্লিক কৰি দিব। তাৰপিছত আপোনালোকৰ মোবাইল নম্বৰত অটিপি যাব, অটিপিটো বহুৱাই আপোনালোকে কণ্টিনিউত ক্লিক কৰি দিব। কণ্টিনিউত ক্লিক কৰাৰ পিছত ইয়াৰ পৰা আপোনালোকে আপোনালোকৰ একাউণ্টত আপোনালোকে টকা এড কৰিব পাৰে, জমা কৰিব পাৰে। ইয়াৰ পৰা আপোনালোকে দেখিবলৈ পাইছে 5,000, 10,000 আপোনালোকে ফাণ্ড একাউণ্ট কৰিব পাৰে, অৰ্থাৎ আপোনালোকৰ একাউণ্টত জমা কৰিব পাৰে যদি আপোনালোকে বিচাৰে। তো ভিউয়ার্সকল আমি এতিয়া নিবিচাৰোঁ, চ' আমি এতিয়া স্কিপ কৰি লৈছোঁ, নেক্সটত আমি এড কৰি ল'ম। তাৰপিছত ভিউয়ার্সকল উই আৰ অপেনিং ইয়াৰ একাউণ্ট, আপোনালোকৰ একাউণ্টখিনি আপোনালোকৰ একাউণ্টটো অপেনিং হৈ আছে।
ইয়াত বিয়ার্সকল আপোনালোকৰ একাউণ্টটো অপেন হৈ গৈছে ইয়াত আপোনালোকৰ একাউণ্ট নাম্বাৰ আপোনালোকে দেখিবলৈ পাইছে ইয়াত আপোনালোকৰ আইএফএসসি কোড ব্ৰাঞ্চ নেম সকলোখিনি আপোনালোকে ইয়াত দেখিবলৈ পাইছে আৰু বিয়ার্সকল ইয়াত আপোনালোকে দেখিবলৈ পাইছে ষ্টাৰ্ট ভিডিঅ' কেওয়াইসি যদি আপোনালোকে বিয়ার্সকল ভিডিঅ' কেওয়াইসি আপোনালোকে কৰিব বিচাৰে তেন্তে বিয়ার্সকল আপোনালোকে কৰিব পাৰে আপোনালোকে যেনেকৈ বিয়ার্সকল ভিডিঅ' কল কৰে সেম ষ্টেপত আপোনালোকৰ এইখিনি কাম হ'ব আপোনালোকৰ পেন কাৰ্ড আপোনালোকে দেখুৱাব লাগিব আৰু আপোনালোকে কি কৰিব লাগিব আপোনালোকে আপোনালোকে এটা বিয়ার্সকল আপোনালোকৰ সিগনেচাৰৰ প্ৰয়োজন হ'ব আপোনালোকে ব্লেংক পেজত আপোনালোকে এটা সিগনেচার দিয়ে আপোনালোকে দেখাব লাগিব তারপর বিয়ার্সকল আপোনালোকৰ কমপ্লিট আপোনালোকৰ ফুল কেওয়াইসি হৈ যাব ভিডিঅ' কলিংৰ জৰিয়তে আপোনালোকৰ ফুল কেওয়াইসি হৈ যাব তারপর আপোনালোকক ইন্টারনেট বেংকিংৰ ইউজার আইডিটো আপোনালোকক দিয়া হ'ব আৰু আপোনালোকে পাসওয়ার্ডটো জেনারেট কৰিব লাগিব তো ক্লিক হিয়ার টু প্ৰসিডত আপোনালোকে ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত বিয়ার্সকল ইয়াত আপোনালোকৰ ইউজার আইডিটো বহুৱাই দিব তারপর আপোনালোকৰ ৰেজিষ্টাৰ মোবাইল নম্বৰটো বহুৱাই আপোনালোকে গট ক্লিক কৰি দিব আৰু যদি বিয়ার্সকল আপোনালোকৰ এনেকুৱা যদি প্ৰবলেম শ্ব হয় ইয়াৰ পৰা বেক কৰি বিয়ার্সকল আপোনালোকে আইচিআইচিআই bank.com-ত আপোনালোকে আহিব লাগিব তাৰপিছত আপোনালোকে লগইনত ক্লিক কৰি দিব লগইনত ক্লিক কৰাৰ পিছত বিয়ার্সকল আপোনালোকে ইয়াত ওয়ান টাইম পাসওয়ার্ডত আপোনালোকে ক্লিক কৰি দিব তাৰপিছত ক্লিক হিয়াৰ টু প্ৰসিডত আপোনালোকে আকৌ ক্লিক কৰিব ক্লিক কৰাৰ পিছত ইয়াত আপোনালোকে আকৌ আপোনালোকৰ ইউজাৰ আইডিটো বহুৱাব ৰেজিষ্টাৰ মোবাইল নম্বৰ বহুৱাই আপোনালোকে গট ক্লিক কৰি দিব গট ক্লিক কৰাৰ পিছত বিয়ার্সকল ইয়াত আপোনালোকে দেখিবলৈ পাইছে ইউনিক নম্বৰ আপোনালোকৰ মোবাইল নম্বৰত এটা SMS যাব ইয়াত আপোনালোকে ইউনিক নম্বৰটো বহুৱাই ল'ব তাৰপিছত আপোনালোকে এটা নিউ পাসওয়ার্ড জেনারেট কৰিব লাগিব আপোনালোকে নিউ পাসওয়ার্ডটো আপোনালোকে স্ট্রং হিচাপত আপোনালোকে এন্টার কৰি ল'ব তাৰপিছত আপোনালোকে গট ক্লিক কৰি দিব গট ক্লিক কৰাৰ পিছত বিয়ার্সকল ইয়াত আপোনালোকে দেখিবলৈ পাইছে আপোনালোকৰ আইচিআইচিআই বেংকৰ আপোনালোকৰ পাসওয়ার্ডটো জেনারেট হৈ গ'ল ইয়াত আকৌ আপোনালোকে ইউজার আইডিটো বহুৱাব পাসওয়ার্ড বহুৱাই আপোনালোকে বিয়ার্সকল আকৌ লগইনত ক্লিক কৰি দিব লগইনত ক্লিক কৰাৰ পিছত ইয়াত আপোনালোকে দেখিবলৈ পাইছে চেঞ্জ লগইন পাসওয়ার্ড আকৌ বিয়ার্সকল আপোনালোকে আপোনালোকৰ পাসওয়ার্ডটো চেঞ্জ কৰি নতুন এটা পাসওয়ার্ড আপোনালোকে বনাব লাগিব ইয়াত আপোনালোকৰ আগৰ পাসওয়ার্ডটো আপোনালোকে ওপৰত বহুৱাব তাৰপিছত নিউ পাসওয়ার্ড তাৰপিছত ৰিটাইপ নিউ পাসওয়ার্ড আপোনালোকে আকৌ পাসওয়ার্ডটো বহুৱাই ল'ব এইটো আপোনালোকৰ নেক্সট আপোনালোকৰ দৰকাৰ হ'ব তাৰপিছত আপোনালোকে দেখিবলৈ পাইছে ইয়াত আপোনালোকৰ ইণ্টাৰনেট বেংকিঙৰ প্ৰফাইলখন অপেন হৈ গৈছে তাৰপিছত আপোনালোকে ইয়াৰ পৰা সকলোখিনি কৰিব পাৰে বিয়ার্সকল ইয়াত আপোনালোকে ধুনীয়া হিচাপত দেখিবলৈ পাইছে আপোনালোকে হোৱাটছআপৰ জৰিয়তে আপোনালোকে গোটেইখিনি কাম কৰিব পাৰে নটিফিকেশ্যনৰ জৰিয়তে গোটেইখিনি কাম কৰিব পাৰে ইয়াত আপোনালোকৰ ইণ্টাৰনেট বেংকিঙৰ আপোনালোকে প্ৰফাইলখন দেখিব পাৰিছে ইয়াৰ পৰা আপোনালোকে গোটেইখিনি কাম কৰিব পাৰে টকা ট্ৰান্সফাৰ কৰিব পাৰে মানি ট্ৰান্সফাৰ কৰিব পাৰে গোটেইখিনি কাম আপোনালোকে ইয়াৰ পৰা কৰিব পাৰে বিয়ার্সকল এতিয়া আপোনালোকে যিটো আপোনালোকে নিউ পাসওয়ার্ড আপোনালোকে ক্রিয়েট কৰিছে এই পাসওয়ার্ডটোৰে বিয়ার্সকল আপোনালোকে নেক্সটত আপোনালোকে লগ ইন কৰিব লাগিব ইউজার আইডি আৰু আপোনালোকে পাসওয়ার্ডটোৰে আপোনালোকে নেক্সটত লগ ইন কৰিব পাৰিব একদম ইজি হিচাপত লগতে বিয়ার্সকল এই একাউণ্টটো ডেবিট কার্ড আৰু আপোনালোকৰ চেকবুক বাই পোষ্টৰ জৰিয়তে 15 দিনৰ ভিতৰত আপোনালোকৰ এড্ৰেছ লৈ প্ৰেৰণ কৰা হ'ব তো বিয়ার্সকল আজিৰ ভিডিঅটোত আপোনালোকৰ কাৰণে এইটো ইনফৰমেশ্যন লৈ আহিছিলো আশা কৰিছো আপোনালোকে নিশ্চয় বুজি পালে আৰু বিয়ার্সকল যদি আপোনালোকৰ কিবা প্ৰবলেম হয় আপোনালোকে মোক কমেণ্ট কৰি কমেণ্ট বক্সত জনাব পাৰে মই আপোনালোকক হেল্প করার চেষ্টা করিম যদি আজির ইনফরমেশনটা আপনার ভাল লাগিছে তেনহলে ভিডিওটা একটা লাইক করব আর বিয়ার্সকল ভিডিওটা চাই আপনাদের কেনে পালে নিশ্চয় কমেন্ট করে কমেন্ট বক্সত জানাবলে না পাহরিব আর বিয়ার্সকল যদি আপনাদের এতালকে আইজেড টেকনিক্যাল নামের ইউটিউব চ্যানেলটা আপনাদের সাবস্ক্রাইব করা নাই তেনহলে সাবস্ক্রাইব করে লব আর কাছে থাকা বেল আইকনটো প্রেস করে লব যাতে বিয়ার্সকল মই যেতে এইটো চ্যানেলত নতুন নতুন আপডেটেড ভিডিও আপনাদের কারণে লই আহু আপনাদের ভিডিওবিলাক সাবলৈ পায় বা আপনাদের উচৰত নোটিফিকেশন যায় সো বিয়ার্সকল আপনাদের চ্যানেলটো সাবস্ক্রাইব করে লব তো বিয়ার্সকল আজিলৈ আহিছো নমস্কাৰ জয় অসম বাই বাই টেক কেয়াৰ গাইজ